हेलो गाइज वेलकम बैक टू माय यूट्यूब चैनल आज एट फ्रेश भिडिओ लोक स्वागत जानसो बहुत दिन भिडिओ आपलोड करा ना आगे भिडिओ आपलोर जैसे भिउज दिल भिडिओ भिउज दी आशा करूँ आज एठाले गई आसो कत गई आसो कि गई सकोबूर देखा आपलोर भिडिओ चाह जा और मोर आज हिमांशु सो आज जोहटे जाऊँ जोहटर पर आपलोक देखा कत कि कैसा है ये सफर मंजिलों की न है कोई खबर सफर कैसा है এতিয়া আমি বঙালপুখুৰী পাইছোঁ আপোনালোকে দেখিবলৈ পাইছে চাৰিওফালে ইয়াৰ মাটি দেখিছে যিহেতু যোৰহাটৰ ফ্লাইঅভাৰৰ কাম চলি আছে গতিকে ইয়াৰ কাম পূৰা তীব্ৰগতিত আগবাঢ়ি গৈ আছে আৰু সকলো ঠাইতে আপোনালোকে দেখিবলৈ পাইছে যথেষ্ট ধূলি উৰি আছে আৰু দেখিছে গোটেই ৰাস্তা খলা বমা হৈ আছে যিহেতু ফ্লাইঅভাৰ কাম চলি আছে আৰু কিমান কি আগবাঢ়িছে আপোনালোকক এই ভিডিঅ'ত আপোনালোকে আগলৈ দেখিবলৈ পাব আপোনালোকে দেখিছে ইমান ওখ ওখ কিবা যন্ত্ৰ লগাই থৈছে আৰু এইখন দেখিছে ফ্লাইঅভাৰ কাম প্ৰায় খুটা ফুটা কাম প্ৰায় শেষ হৈছে বুলিয়ে ক'ব পাৰি আৰু যথেষ্ট আপোনালোকে দেখিছে আৰু ইয়াত ট্ৰেফিক জাম যিহেতু কাম হৈ আছে গতিকে ট্ৰেফিক জাম হৈ আছে আৰু আগতেও ইয়াত এডোখৰত ট্ৰেফিক জাম হয় সেইকাৰণে ফ্লাইঅভাৰখন দিয়া হৈছে আৰু ফ্লাইঅভাৰখন যেতিয়া সম্পূৰ্ণ উঠিব তেতিয়া যথেষ্ট পৰিমাণে ইয়াত ট্ৰেফিক জামৰ পৰিমাণটো কমিব আপোনালোকে দেখিছে যথেষ্ট ইয়াত ট্ৰেফিক জাম হৈ আছে আৰু যেনে তেনে কোনোমতে আৰু এই জামটোৰ পৰা ট্ৰেফিক জামটোৰ পৰা ওলালোঁ আৰু আপোনালোকে চাই থাকক আৰু এইটো চাইডে আপোনালোকে দেখিছে এইবোৰ প্ৰায় কাম সম্পূৰ্ণ হৈ উঠিছে আৰু অতি সোনকালে যেতিয়া ইয়াৰ কাম সম্পূৰ্ণ শেষ হ'ব আৰু যেতিয়া এই ফ্লাইঅভাৰ হ'ব আৰম্ভণি কৰা হ'ব তেতিয়া ইয়াৰ ভিডিঅ' আপোনালোকক নিশ্চয় দিম আপোনালোকে অপেক্ষা কৰি থাকক মাত্ৰ দাসিংকো আমি এতিয়া পালোহি আৰু আমি য'ত গৈ আছোঁ অলপ পিছত আপোনালোকে গম পাব আমি ক'ত গৈ আছোঁ কিহৰ কাৰণে গৈ আছোঁ চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব এইখনেই হৈছে যোৰহাটৰ বিগ বজাৰ আৰু আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই যাব এইটো হৈছে বৰুৱা চাৰিআলি দেখুৱাই দিছোঁ লগৰটো কাম এটা আছিল সি কামটো কৰিবলৈ গৈছে সি অহাৰ পিছত আমি য'ত যোৱা কথা আছিল তালৈ যাম আপোনালোকে ভিডিঅ' চাই থাকিব এতিয়া আৰু কৰোণা চৰোণা নাই চাগে আৰু আগৰ নৰ্মেল অৱস্থাই পাইছেগৈ আৰু সকলোতে আপোনালোকে দেখিছে ঔ এইখন চক জি এছ হয় বি এম ডব্লিউ আগতে মোবাইলতে দেখি থকা ফটো আজি নিশ্চয়কৈ দেখিলোঁ যথেষ্ট ভাল লাগিলে আপোনালোকে দেখিছে এইখন জি এছ বি এম ডব্লিউ হয় আপোনালোকে হয়তো বহুতে চিনিয়ে পায় এয়া আপোনালোকে দেখিবলৈ পাইছে ভুক্তৈ দলংখন এইখনেই হৈছে আৰু যোৰহাটৰ ভুক্তৈ দলং আপোনালোকে চাই লওক ভালদৰে এইখনেই হৈছে যোৰহাটৰ ভুক্তৈ দলং আৰু অলপ সময় পিছতে আমি আজি যিডোখৰ ঠাইলৈ আহিছিলোঁ সেইডোখৰ ঠাই পামগৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক আৰু পালোহি আপোনালোকক দেখুৱাইছোঁ আমি ক'ত আহি আছিলোঁ আপোনালোকে চাব পাৰিলে আপোনালোকে আহি জেগাডোখৰ চাই যাব তেতিয়াহে আপোনালোকে ইয়াত যিটো ভিউ হয় সেইটো আপোনালোকে ভালকৈ বুজি পাব চ' এতিয়া আপোনালোকক জেগাডোখৰ দেখুৱাইছোঁ আপোনালোকে চাই লওক দেখিছে মোৰ ফালে জুবিন গাৰ্গৰ ফটো আঁকি থোৱা আছে ৱাল পেইণ্টিং কৰি আঁকিছে নীলমণি চাংমাই আৰু তেওঁ কণ্টেক্ট নম্বৰটো দি থোৱা আছে আপোনালোকক দেখুৱাম মই ভালকৈ দেখিছে আপোনালোকে ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যদি নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি যাব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকক দি যাম আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত হৈছোঁ।